नमस्कार बंधु बान्धवी मोर चेनेल अल टिप्स आसाम आपनलोग स्वागत जानसो बंधु बान्धवी मोर आगा भिडिओ पाबे सबसक्राइब कर का बेल आइकन टिपि दी जाते मैं आपलोड कर भिडिओ आपनर मोबाइल नोटिफिकेशन जुगे पाई गई थके। बंधु बान्धवी आज मैं कथा पातीम শাওন মাহত গোসাই ঘৰত ৰখা এই পাঁচটা বস্তু আপুনি হৈ যাব ধনবান আৰু দৰিদ্ৰতা নাশ হ'ব। হিন্দু ধৰ্মত শাওন মাহত বহুত মহত্ব আছে। এই মাহ ভগৱান শিৱলৈ সমৰ্পিত কৰা হয়। এই মাহত ভোলানাথক পূজা অৰ্চনা কৰা হয়। এনে মনা হয় শাওন মাহত ভগৱান শিৱৰ বাবে বহুত প্ৰিয়। শিৱপুৰাণৰ অনুসাৰে ভগৱান শিৱৰ বধ কৰা সকলো মনোকামনা পূৰণ কৰে। শাওন মাহত শিৱভক্তসকলৰ সদায় অপেক্ষাত থাকে। এইবাৰ শাওন মাহটো যদি তিনিটা বস্তু লৈ আহে তেন্তে আপোনাৰ কপাল সলনি হৈ যাব। আপোনাৰ ঘৰত মা লক্ষ্মীয়ে বাস কৰিব আৰু আপোনাৰ ঘৰত ধনেৰে ভৰি পৰিব। বন্ধুসকল, যদি আপুনি জীৱনত মহাদেৱ আৰু মা লক্ষ্মীৰ আশীৰ্বাদ পাব বিচাৰিছে তেন্তে কমেণ্টত নিশ্চয় লিখক হৰ হৰ মহাদেৱ। বন্ধুসকল, হিন্দু ধৰ্মত যাৰ এনে ঘৰ আছে যাৰ ঘৰত গোসাঁই ঘৰ নাই, যিটো ঘৰত পবিত্ৰ সকাৰাত্মক শক্তি সঞ্চাৰ হৈ থাকে, ঘৰলৈ সুখ শান্তি আহে, লগতে ঘৰত বেয়া শক্তি নাশ হয়। সেইবাবে গোসাঁই ঘৰ বাস্তুশাস্ত্ৰ অনুসাৰে হোৱা উচিত। বন্ধুসকল, আপোনালোকে জানে গোসাঁই ঘৰত ভগৱানৰ মূৰ্তি ৰখোৱা থাকে। গোসাঁই ঘৰত এনে বস্তু ৰখোৱা হয় যাৰ বাবে ঘৰখন ভাল হোৱাটো বেয়াহে হয়। বন্ধুসকল, গোসাঁই ঘৰত পাঁচটা বস্তু ৰখোৱা হয় যিটো অশুভ ধন হয়। এনে হ'লে মা লক্ষ্মীয়ে সেই ঘৰ ত্যাগ কৰে। বন্ধুসকল, এই তিনিটা বস্তু গোসাঁই ঘৰত থকাটো বহুত আৱশ্যক। যদি আপুনি সুখ শান্তি কামনা কৰে তেন্তে এই তিনিটা বস্তু গোসাঁই ঘৰত থকা বহুত আৱশ্যক। গ্ৰন্থত লিখা আছে প্ৰত্যেক মানুহৰে ঘৰত গোসাঁই ঘৰ বা মন্দিৰ আছে। গোসাঁই ঘৰৰ ভিতৰত সকলো প্ৰিয় দেৱী দেৱতা তথা তেওঁলোকৰ সম্বন্ধীয় বস্তু আপোনালোকে পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে ৰখাই পূজা পাঠ সামগ্ৰী ৰখাই থয়। শাস্ত্ৰত আছে গোসাঁই ঘৰত বস্তু ৰখোৱাটো কিছু ফলদায়ক হয়, ঠিক সেইদৰে কিছুমান বস্তু ৰখোৱাটো অমংগল হয়। ঘৰত এনে কিছুমান বস্তু আছে সেইবোৰ নকৰাত্মক হৈ থাকে, এনে ঘৰত হাই কাজিয়া আৰু লোকচানত থাকে। আজি আমি জানিম এনে অশুভ বস্তু অজানিতে ভুলতে সেই বস্তু গোসাঁই ঘৰত ৰখায়। যদি আপোনাৰ গোসাঁই ঘৰটো আছে এনে বস্তু তেন্তে আঁতৰাই অন্য ঠাইত ৰখাওক, কিন্তু গোসাঁই ঘৰত ভুলতো নাৰাখিব। বন্ধুসকল, ভগৱান শ্ৰীকৃষ্ণই কৈছে কলিযুগত মানুহে অশুভ বস্তুটোক ধৰ্মীয় বস্তু মানি সেইবোৰক বস্তুৰ পূজা কৰিব যিটো শাস্ত্ৰত বৰ্জিত মনা হয়। ভগৱান শ্ৰীকৃষ্ণই ভৱিষ্যৎবাণীত কৈছিল কলিযুগত মানুহে অধৰ্মী আৰু অশুভ বস্তুক পূজা কৰিব। বন্ধুসকল, জানো আহক গোসাঁই ঘৰত কি বস্তু ৰখোৱা উচিত। বন্ধুসকল, প্ৰথমতে হ'ল গংগাজল। গংগাজল শাস্ত্ৰত অত্যন্ত পবিত্ৰ মনা হয়, সেইবাবে গোসাঁই ঘৰত গংগাজল থকাটো অত্যন্ত আৱশ্যক। দ্বিতীয়তে হ'ল লোটা। লোটাক শাস্ত্ৰত পূৰ্ণতাৰ প্ৰতীক মনা হয়। ভগৱানৰ ওচৰত লোটাত পানী ৰখোৱাটো অত্যন্ত শুভ মনা হয়। তৃতীয়তে হ'ল প্ৰদীপ। শাস্ত্ৰ অনুসাৰে যি ব্যক্তিয়ে প্ৰদীপৰ পৰা আন এটা প্ৰদীপত চাকি জ্বলায় তেন্তে তেওঁ ৰোগী হয়। গোসাঁই ঘৰত পুৱা গধূলি অৱশ্যেই প্ৰদীপ জ্বলোৱা উচিত। এটা প্ৰদীপ ঘি আৰু এটা তেলেৰে প্ৰদীপ জ্বলোৱা উচিত। ঘি প্ৰদীপ সদায় সোঁহাতে আৰু তেলৰ প্ৰদীপ সদায় বাওঁহাতে ৰখোৱা উচিত। বন্ধু বান্ধৱীসকল, মোৰ ভিডিঅ'টো চাই কেনে পালে? যদি ভাল পাইছে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।